আইনমতে আমাক কাম কৰিব দিব আপোনালোকৰ জোৰ জবৰদস্তি কৰা নাই কিন্তু আপোনালোকে কিন্তু বাধা প্ৰদান কৰি যাব মই বারে বারে কৈছো নহয় আমি এইটো আমি কত লম্বা দিব না আমি কত লম্বা ডিব্ৰুগড় কারাগারত কয়দীর মৃত্যু শৈলজা বৰগোহাঁইৰ মৃত্যুক লৈ ৰহস্য দণ্ডাধীশ অবিহনে ডিব্ৰুগড় সদৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ মৃতদেহ চমজি লোৱাক লৈ পৰিয়ালৰ ক্ষোভ এগুটিকে জেল কৰ্তৃপক্ষ ইয়াত নিশ্চয় গাফিলতি হৈছে জেল কৰ্তৃপক্ষই নিশ্চয় ইয়াত হেমাহি প্ৰদান কৰিছে যদিহে ব্যক্তিজনৰ অসুখ হৈছিলে তেতিয়া তেখেতসকলে কিয় ডক্টৰে ট্ৰিটমেণ্ট নকৰিলে বহু বছৰ পূৰ্বে শৈলজা বৰগোহাঁইৰ বিৰুদ্ধে পত্নীয়ে তৰিছিল পাৰিবাৰিক হিংসাৰ গোচৰ সেই গোচৰৰ বিবাদ চলি থকাৰ মাজতে শৈলজাক এৰি আন কোনো লোকৰ সৈতে বিবাহ পাশতো আবদ্ধ হৈছিল পত্নী কিন্তু তাৰ পাছতো শৈলজাৰ বিৰুদ্ধে চলি থাকিল গোচৰ সেই গোচৰৰ শুনানিত উপস্থিত নথকাৰ বাবে বামুণবাৰী আৰক্ষী চকীৰ ৰুখত পৰিল শৈলজা বৰগোহাঁই দুৰ্ধৰ্ষ অপৰাধীৰ দৰে পুৱতি নিশা তিনি বজাত লেঙেৰীৰ 2 নং গন্ধীয়া পুৰণি গাঁৱৰ ঘৰৰ দুৱাৰ ভাঙি বামুণবাৰী আৰক্ষীয়ে কৰায়ত্ব কৰিলে শৈলজাক মঙলবাৰে নিশাই স্বাস্থ্য পৰীক্ষা কৰাৰ পাছত শৈলজাক ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰলৈ নিক্ষেপ কৰিলে বামুণবাৰী আৰক্ষীয়ে আনফালে বৃহস্পতিবাৰে আদালতে জামিন মঞ্জুৰ কৰিলে শৈলজা বৰগোহাঁইৰ পৰিয়ালৰ লোকে জামিনৰ নথি পত্ৰ লৈ ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰলৈ আহোঁতেই পোহৰলৈ আহিল ভয়ংকৰ ঘটনা কাৰাগাৰ কৰ্তৃপক্ষই শৈলজাক এখন হুইল চেয়াৰত বহুৱাই ততাতৈয়াকৈ চিকিৎসাৰ ব্যৱস্থা কৰাৰ পৰামৰ্শ দিলে পৰিয়ালৰ লোকক কিন্তু চমজি লওঁতে হুইল চেয়াৰতে শৈলজাৰ মৃত্যু হোৱাৰ কথা ধৰিব পাৰি আতংকিত হৈ পৰিল পৰিয়ালৰ লোকসকল এৰাতি জেলত থাকোঁতেই কেনেকৈ মৃত্যু হ'ল সুস্থ সবল শৈলজাৰ জেল কৰ্তৃপক্ষৰ পৰা পৰিয়ালে এই প্ৰশ্নৰ উত্তৰ বিচাৰি থাকোঁতেই বিৰতৰূপে ঘটনাস্থলীত উপস্থিত হ'ল ডিব্ৰুগড় সদৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আপুনি মানে নামানে কিন্তু আমাৰ কাম আমি কৰিম আমি আইন আইনমতে আমাৰ কাম কৰিব দিব আপোনালোকৰ জোৰ জবৰদস্তি কৰা নাই কিন্তু আপোনালোকে কিন্তু বাধা প্ৰদান কৰি আছে আমাক মই বারে বারে কৈছো নহয় আমি এইটো আমি কত লম্বা ভাবি যাবলৈ নহয় আমি কত লৈ যাব ভাবি দণ্ডাধীশ নোহোৱাকৈ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীয়ে মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ গ'ল শৈলজাৰ মৃতদেহ এই ঘটনাক কেন্দ্ৰ কৰি ক্ষোভিত হৈ পৰিছে লেঙেৰী 2 নং গন্ধীয়া পুৰণি গাঁৱৰ ৰাইজ 11 বছৰীয়া পুত্ৰ আৰু 6 বছৰীয়া কইনাৰ ভৱিষ্যতক লৈ হাহাকাৰ লাগিছে ককাক আইতাকৰ আইন আছিল আইনৰ ভিতৰত ল'ৰাটি কিয় তেওঁক মৃত্যুমুখলৈ ঠেলি দিলে তেওঁ কিয় হত্যা কৰিলে হত্যা নকৰাকৈতো তেওঁ এনেই মৰা নাই নিশ্চয় কিবা এটা তাত হৈছে ইয়াৰ কাৰণে আমাক ন্যায় লাগে আৰু ল'ৰা ছোৱালীকেইটা আছে এহাল ছোৱালীজনী 11 বছৰ ল'ৰাটো 7 বছৰ বয়স হৈছে এই ল'ৰা ছোৱালীকেইটা কিন্তু আইনে ব্যৱস্থা কৰিব লাগিব তেওঁলোকে কেনেকৈ প্ৰতিপালন কৰে সেইখিনি কিন্তু তেওঁলোকে সেইটো ব্যৱস্থা কৰিব লাগিব কেইবাবছৰৰ পূৰ্বে এৰি থৈ যোৱা পত্নীৰ গোচৰৰ আধাৰত আৰক্ষীয়ে ঘৰৰ দুৱাৰ ভাঙি তুলি নিয়া শৈলজা বৰগোহাঁইৰ মৃত্যুৰ উচিত তদন্তৰ দাবী পৰিয়ালৰ লগতে লেঙেৰীবাসীৰ মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা আৰু ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট